অভিমান মনত রখা তুই তান সরু সরু অভিমান মনত রখা তুই তান আবেগর কোলাতে জীবন এনে কয়ে উমলে পরে কি জানে আপনে বিচারে জীবুকুতে চেনেহে বলোয়া আনে তো নগোয়া ও বুঝবে থারি খুরিয়া গান রঙা সুতিয়া হিয়া বড় থুলুকা মরমে বুঝে অভিমান আপনি কিভাবে হে কলিতা আপনার লোনে মূর সলি বিয়া দিন তুলসীর লগত কল্পতুয়ার মুক্তি মোবাইল ফোন বন্ধকত রাখি 5000 টাকা গিফট দিয়া লড়ারই মূর সলি বিয়া দিন আরে তুমি ইমান কামুর কিয় দি থাকা মই কামুরিছো আরে বহানা আসলতে কি জানা বৃষ্টি এই যে মই তোমাক নিজতকৈ বেছি ভাল পাওঁ সেই কারণে তুমি মোক ব্ল্যাকমেইলিং কৰা ব্যাংকৰ পৰা লোন লৈ গাড়ী এখন এদিনতে আনিব পাৰি কিন্তু মাহে মাহে যে 10000 টকাৰ ইনষ্টলমেণ্ট দিব লাগিব সেইটো কৰ পৰাই কৰ পৰা আহিব মানে আৰে তুমি চৰকাৰী চাকৰি কৰাৰ বাবদ চৰকাৰে তোমাক 30খনমান মহাত্মা গান্ধী নিদিয়ে যাম তাই 10খন দি ৰাখিবা দেউতা ৰাজ্যভাৰ দিবানে নে ৰাতি কোৱা কথাবোৰ পাহৰিলা এইখন ৰাখ প্ৰতি মাহত ক'ত কি খৰচ হয় ইয়াত লিখা আছে আৰু এইখন ইয়াত 21000 টকা আছে মোৰ দৰমহা হ'ল 25380 টকা 380 টকাটো মই মোৰ হাত খৰচৰ বাবে ৰাখিম আৰু সেইখিনি শেষ হলে মই তোক খুজিম পিছে তই চিন্তা কৰিব নালাগে তই মোক খোজাৰ দৰে 100-200 মই তোক খুজি নাথাকো 4000 টকা কিয় ৰাখিলা ইঞ্চুৰেঞ্চ লাইফ ইঞ্চুৰেঞ্চৰ প্ৰিমিয়াম তোৰ নামত 2000 আৰু ভনীয়াৰৰ নামত 2000 মাৰৰ আৰু মোৰ ইয়াৰলি দিব লাগে কাম নাই আৰু লাইফ ইঞ্চুৰেঞ্চ নেখাই জমা কৰি কিলা কিবা কৈছ নাই কোৱা আজিৰ পৰা একো নকওঁ চব কৰি দেখুৱাম ঘৰ কেনেকৈ চলায় টকা কেনেকৈ বচায় হেৰি শুনিছেনে গেছ শেষ হ'ল প্ৰথম ঘণ্টি বাজিলেই সোনকালে চিলিণ্ডাৰটো অনাৰ ব্যৱস্থা কৰক চাহৰ পানীখিনি উতলিছিলহে চেনি চাহপাত দিয়াই নাই কিন্তু আমাৰ দেখোন ডাবল চিলিণ্ডাৰ কিয় এটা ভনীয়েৰৰ মেছত নাই পানী কলি আপুনি যাবলৈ ওলালে নেকি অকণমান ৰক নহলে চিলিণ্ডাৰটো আহিলে খিচিৰি অকণকে ৰান্ধি দিম নেলাগে দিয়া হ'ব অফিচৰ কেণ্টিনতে ৰুটি দুখন খাই লওঁ সি আহি নাপালে যে হেৰি নহয় ঘৰত পাচলি একোৱেই নাই লেচেৰা দুডাল মানুহে আছে বিত্ত বিভাগ এতিয়া মোৰ হাতত নাই নহয় আজিৰ পৰা বিত্তমন্ত্ৰী গৌৰৱ কলিতাক আনিবলৈ ক'বা কথাটো কিন্তু বৰ এটা ভাল হোৱা নাই নেকি গোটেই টকা সোপা যদি ক'ৰবাত উৰুৱাই দিয়ে হেৰা জীৱনত এটা চিগাৰেট নাখালো এগিলাচ মদ নেখালো এক টকাৰ জুৱা নেখেলো বুজিছা এইবাৰ জুৱা খেলিছো চাওঁ হয় জিকিম নহ'লে হাৰিম গৈছো ৰবি
আহিলি? ভাত দিয়া, বৰ ভোক লাগিছে। তই গাটো তিয়াই আহ মানে মোৰ ভাত হৈ যাব। মা, তোমাৰ ফোনটোত দেখোন অকল ভণ্টিয়েহে ফোন কৰে। দুদিনমানৰ কাৰণে মই ল'ব পাৰিম নেকি? অঁ পাৰিবি, বিচনাতে আছে। যা এতিয়া তই সোনকাল কৰগৈ যা। ঠিক আছে। কোনোবাই মোক নামাতিলেও কিন্তু মোৰ পেটৰ ভাত হজম হৈয়ে আছে। দিনকাল সঁচাই বেয়া হ'ল। চব ভেজাল, মিঠাতেল ভেজাল, দাইল ভেজাল, বন্ধুত্বও ভেজাল, প্ৰিয়ৰ বস্তু পাবলৈ নোহোৱা হ'ল। স্বাৰ্থপৰ মানুহেৰে ভৰি পৰা পৃথিৱীত প্ৰিয়ৰ বস্তু কোনে ক'ত বিচাৰি পাব? সন্তানৰ কাৰণে চব মাক বাপেকেই স্বাৰ্থপৰ হয়। তাতে আকৌ ল'ৰা ছোৱালীৰ মন মিলিছে। মন মিলিছে? মিনিমাম বেলেঞ্চ এটাতো হ'ব লাগে। ক'ত মোৰ লক্ষী আৰু ক'ত এটা ৰত্নাকৰ? পস্তাব, কিছুমানে পস্তাব। ৰত্নাকৰ যেতিয়া বাল্মীকি হ'ব তেতিয়া লক্ষীৰ বাপেকে পস্তাব। হয় দেই, মানুহৰো যে আশা। অবুধৰ, মোৰ চাহৰ পইচাটো কলিতাই দিব দেই। ধৰ, মোৰ চাহৰ পইচা দত্তৰ খাতাত লিখি থবি। হেল্ল' ছুইচ অফ যে নাই এনেই মোবাইলটো 4000 বিক্ৰী কৰিলা ন? নাই নাই কৰা, মই মোবাইল কিয় বিক্ৰী কৰিম? মই চব জানো, এতিয়া সোনকালে আহা, ফুৰিব যাম। ফুৰিব? ফুৰিব যোৱা মানে আকৌ 500 টকাৰ খৰচ। নাই, আজি যাব নোৱাৰিম। নোৱাৰা কিয়? নহয় মানে প্ৰমিছ প্ৰমিছ কৰিছিলোঁ নহয়, একেবাৰে ছুইফ্টত উঠি গৈহে তোমাক লগ কৰিম। প্ৰমিছ মই উঠাই দিছোঁ, এতিয়া সোনকালে আহা, বাই। আজি কি খাবা কোৱা? নহয় ৰাণী, এতিয়া মোৰ সেই দম নাই যে ৰেষ্টুৰাত 1000-1200 টকা বিল দিম। 21,000-ৰ পৰা 10,000 টকা বচাব লাগিব। হেই, কি ভাবিছা? নাই একো নাই, নাই মানে ভীষণ ভোক লগা, মানে ভোক লগা নাই, পেট নহ'ব। আজি মই তোমাক খুৱাম, মই বিল দিম, খাবানে? তুমি বিল দিবা? থেংক গড। কিন্তু তুমি কিয় বিল দিবা? মইহে দিম। পাহৰিছা ন কি? আজি মোৰ বাৰ্থডে। তই এটা কাম কৰ, তই গৌৰৱক ফোন কৰ। কিয় মানে আজিকালি বিত্ত বিভাগটো মোৰ হাতত নাই নহয়। তোমাৰ কাৰণে গিফ্ট আনিবলৈ। ক'ত গৈছিলা? কিন্তু গিফ্ট ক'ত? কি? গিফ্টৰ দোকানত গৈ মই গিফ্টবোৰ চালোঁ, তাৰপিছত ভাবিলোঁ। কি ভাবিলা? মোৰ হিয়াৰ মৰমতকৈ ভাল গিফ্ট কিবা থাকিব পাৰে জানো? দিয়া, মোক হিয়া উজাৰি মৰম দিয়া। কি হিচাপত লাগিব? মানে লিটাৰ হিচাপত নে কেজি হিচাপত? দিয়া, মোক 10 কেজি মৰম দিয়া আৰু 20 লিটাৰ চেনে দিয়া। চেনে দিয়া, আগতে খাই লওঁ, তামাম ভোক লাগিছে। তোমাৰ আকৌ বোলে পেট বেয়া? বেয়া হোৱা নাই নহয়, ভোক লিভাৰেহে লগায়। বলা পাৰিবা গৌৰৱ, তুমি পাৰিবা। তুমি নিজক চিনিব ধৰিছা, বুজিব ধৰিছা। বিত্তমন্ত্ৰী, বিত্তমন্ত্ৰীক বোলে আজি মাজনীয়ে ফোন কৰিছিলে। অঁ কৰিছিল, কিন্তু তাইক মাহত 5,000 টকা কিয় লাগে? নে তাই ভাতৰ লগত হীৰা মুকুতা খায়? আরে ইউনিভার্সিটিত পড়িব গৈছে নে তাই এনজয় করব গৈছে? মই তাকে ফুটিছ আর টুকু ফুটিছ, ঘরত বই বই বাজারত আড্ডা মারি মারি তই মাহে মাহে মোর পৰা 5,000-6,000 টকা নিছিলি। কি কৰ ইমান টকা? মই লড়া মানুহ, বাইকত তেল ভৰাব লাগে, মোবাইল রিচার্জ কৰিব লাগে, আৰু যে অন্যান্য কত কি খৰচ। তাইতো ছোৱালী মানুহ, ৰুমৰ ভাড়া দিব লাগে, তাইৰো মোবাইল আছে, টিউশ্যনৰ ফিজ আছে, কস্মেটিকৰ খৰচ আছে, আৰু কত যে কি খৰচ। জীয়াৰক মূৰত তুলি লৈছা, বাবা ৰবা মজাটো। আৰু এতিয়া কিহৰ প্ৰজেক্ট, কি প্ৰজেক্ট বনাবলৈ তাইক টকা লাগে? তয়োতো কলেজত বহুত প্ৰজেক্ট বনাইছিলি, সেইবোৰ কি আছিল? আজিটোৰ পৰা 8 দিনৰ পাছত আহিছোঁ, পাহৰিলে এটা ল'ৰা 8 দিন মূৰত আহেনে? ভাবিছিলোঁ 21 দিনৰ পিছতে আহিম। 21 দিনৰ পাছত কিয়? মই আকৌ ভাবিছিলোঁ এতিয়া যেতিয়া তই নিজেই ঘৰখন চলাবলগীয়া হৈছে, তই ব্ৰেকফাষ্ট কৰিবি,
আপেল আঙুৰ মৌচম্বী জুচ গাখীৰ নিজে ঘৰ চলালেহে গম পালাহেঁতেন। জীয়াৰক মূৰত তুলি লৈছা, বাবা ৰবা মজাটো। আৰু এতিয়া কিহৰ প্ৰজেক্ট, কি প্ৰজেক্ট বনাবলৈ তাইক টকা লাগে? তয়োতো কলেজত বহুত প্ৰজেক্ট বনাইছিলি, সেইবোৰ কি আছিল? আরে কইছো নহয়, সিদিনা কাজিরঙার পর আইছো, আকো ভালুকপুঙত পিকনিক খাবলৈ যাবলৈ দেউতাই পয়সা নিদিয়ে। দুর্বক, তুকনো কোনে কৈছে পিকনিক খাবলৈ টকা লাগে বুলি? কিয় প্রজেক্ট বনাবি? পাত্র স্যার প্রজেক্ট বনাব দিছে ন? আরে দোস্ত, তোক কিন্তু মানি গৈছো, তোর এই মগজুটো কেতিয়াবা আমেরিকায় কিনি লৈ যাব। ওকে, প্রজেক্ট পিকনিক নে কি ক? রাইট, প্রজেক্ট, প্রজেক্টর নামত বা কোত পিকনিক খাব যায় তাই? প্রজেক্টর নামত তই যে পিকনিক খাবলৈ গৈছিলি সেইকাৰণে বেলেগকো সন্দেহ কৰ। মানুহে ডিচেম্বৰ জানুৱাৰীত পিকনিকলৈ যায়, এই সময়ত পিকনিকলৈ কিয় যাব? নিজৰ আঙুলি পুৰিলেহে মানুহে গম পায় পুৰণিৰ যন্ত্ৰণা কিমান। দাদা বেঙেনা কিমানকৈ দিছে? 60 টকা। এইবিলাক মানুহৰ খাদ্য নে গৰু খাদ্য? গৰু খাদ্য কি জানি, কাৰণ মই গৰুটোৱেতো খায়ে আছো, তই মানুহ কাৰণে খাব পৰা নাই। ঐ শুন, বজাৰত বাপেকৰ টকাৰে চাওমিন ম'ম' কিনি খোৱাবিলাকে ঘৰৰ খাদ্যবোৰক গৰুৰ খাদ্য বুলিয়ে ভাবে। এৰৌ ভাত নাখাওঁ নেখাবি, কিন্তু ভাতত এনেকৈ পানী নেপেলাবি, ঠিক অনাদৰ নকৰিবি। দৰকাৰ হ'লে নাখাওঁ, কিন্তু এইদৰে সদায় সদায় খালী ভাত খাব নোৱাৰোঁ। খালী ভাত খাইছ তই কোনদিনা? প্ৰতি মাহে কেঁচা চব্জি কিনোতে মোৰ 2000 টকা যায়। 2000 টকা কেঁচা চব্জি বজাৰত সোমাই পাইছ? যা বজাৰত চব্জিৰ দাম কিমান সুধিয়া। আজিৰ দিনত আমাৰ নিচিনা মানুহে চব্জি এৰিব লগা হ'ল। 1 কেজি ভোল আৰু জিকাৰ দাম কিমান জান? 1 কেজি ভাত কেৰেলাৰ দাম কিমান জান? 80 টকা কিলো। নালাগে দিয়ক, হ'ব। আহা কি দোস্ত, আমাক পাহৰি গলি? নাই পাহৰা। পাহৰা নাই, আজি তই পুৰা 8 দিনৰ পাছত আহিছ। পাহৰিলে এটা ল'ৰা 8 দিন মূৰত আহেনে? ভাবিছিলোঁ 21 দিনৰ পিছতে আহিম। 21 দিনৰ পাছত কিয়? 21 দিনত মানুহৰ অভ্যাস গঠন হয়। তাৰমানে তই আমাক লগ নকৰা অভ্যাস কৰি আছ? নহয়। তেন্তে ৰচোন, তাৰমানে তই আমাৰ লগত পৰিহে মদ খাওঁ, মানে সংগদোষ 50-50, আধা সংগদোষ আধা মোৰ নিজৰ। সেইবোৰ বাদ দে, 200-200 টকা দে, বিয়েৰ আনো। 200? যোৱা 7 দিনত মই ডেইলি 200-150 ইনকাম কৰিছোঁ, কাৰণ মই আজিকালি ড্ৰিংকছ নকৰোঁ। বাদ দে, আজি তোক মই খম্বল। 21 দিন নাখাওঁ বুলি প্ৰতিজ্ঞা কৰিছোঁ, 21 দিনৰ পিছত চাওঁচোন অভ্যাস গঢ়ে নে কি। তোৰ হৈছে কিয়? পৰিৱৰ্তন। পৰিৱৰ্তন? পৰিৱৰ্তনটো চৰকাৰে কৰি আছে। তহঁতে কি বুজিবি? আমাৰ কলিতাৰ চৰকাৰখনৰ বৰ্তমান মই বিত্তমন্ত্ৰী, আৰু বিত্তমন্ত্ৰী হোৱাৰ পৰা মই একাপ চাহো কিনি খাব পৰা নাই, কাৰণ মই পৰিৱৰ্তন বিচাৰোঁ, পৰিৱৰ্তন কৰিব খোজোঁ। কিহৰ পৰিৱৰ্তন? অ' দেউতাৰ মাহিলী দৰমহাৰ পৰা মই 10,000 টকা ছেভ কৰিব বিচাৰোঁ, তাৰপাছত দেখিবি মোৰ পৰিৱৰ্তন। এৰা মহিমা, কি হ'ল, দিয়া আকৌ, নহ'লে মোৰ অফিচ দেৰি হ'ব। অ' মা, ভাত হ'লনে? আনিছোঁ ৰবি। ভাত খাবি? মানে? নহয় মানে, আজি 2 সপ্তাহমানৰ আগতে ৰাতিপুৱাই পুৱাই ভাত এথালি খাব নোৱাৰি বুলি তই দলিয়াই পেলাইছিলি, তোক বোলে ব্ৰেকফাষ্ট লাগে। মই আকৌ ভাবিছিলোঁ এতিয়া যেতিয়া তই নিজেই ঘৰখন চলাবলগীয়া হৈছে তই ব্ৰেকফাষ্ট কৰিবি,
আপেল আঙুৰ মৌচম্বী জুচ গাখীৰ নিজে ঘৰ চলালেহে গম পালাহেঁতেন। মা দেৰি হৈছে, আনিছো আনিছো ৰবি। হেৰি মোৰ টেবলেট শেষ হৈছে, কালিও খোৱাই নহ'ল। হেৰা গৌৰৱ বিত্তমন্ত্ৰী হোৱা আজি দুসপ্তাহ হ'ল, এতিয়াও টকাৰে কিনিব লগা বস্তুবোৰৰ কথা মোক কৈ আছে যে। প্ৰেছক্ৰিপশ্যনখন দিবা, মই আহোঁতে লৈ আহিম। হ'ব। আৰু মাৰৰ যে বেমাৰ হৈছে তই খবৰ ৰাখিছ? এমাহ ধৰি যে গুৱাহাটী মেডিকেল কলেজলৈ বাটকুৰি বাই গৈছিলোঁ তাৰ খবৰ ৰাখিছ? বেমাৰ হ'ব পাৰে, সেইবুলি 250 টকা দামৰ এটাকৈ টেবলেট। মাৰৰ কি হৈছে জানো? মাৰৰ ব্লাডত প্লেটলেট কাউণ্ট বাঢ়ি গৈছে, আৰু কিছুদিন এনেকৈ থকা হ'লে মাৰৰ ব্লাড কেঞ্চাৰ হ'লহেঁতেন। দাদা এইটো 10টা দিয়কচোন। ২৫০০ টকা। কি ২৫০০? আরে ১০টাহে লাগে, ১০টা দামে ২৫০০ টকা। তই তই মোৰ পকেটৰ পৰা ১০০০ টকা নিছ? অঁ, সেই মাৰৰ ঔষধ কিনিবলৈ থৈছিলোঁ। আরে ১০০০হে নিছোঁ, বাকী ১৫০০ আছে দেখোন। ১৫০০? মাৰৰ ১০টা টেবলেটৰ দাম কিমান জানো? ২৫০০ টকা। প্ৰতি নিশাই এটাকে টেবলেট খাব লাগে। নেপায় দেউতা, এই বয়সত ইমান মিছা মাতিব নেপায়। মই মিছা মাতিছোঁ? আৰু মাৰৰ যে বেমাৰ হৈছে তই খবৰ ৰাখিছ? এমাহ ধৰি যে গুৱাহাটী মেডিকেল কলেজলৈ বাটকুৰি বাই গৈছিলোঁ তাৰ খবৰ ৰাখিছ? বেমাৰ হ'ব পাৰে, সেইবুলি 250 টকা দামৰ এটাকৈ টেবলেট। মাৰৰ কি হৈছে জানো? মাৰৰ ব্লাডত প্লেটলেট কাউণ্ট বাঢ়ি গৈছে, আৰু কিছুদিন এনেকৈ থকা হ'লে মাৰৰ ব্লাড কেঞ্চাৰ হ'লহেঁতেন। ভাগ্য ভাল যে আগতীয়াকৈ ধৰা পৰিল। যোৱা 4 মাহত প্ৰতিমাহে 7,500 টেবলেট খাই আছে মানুহজন। আড্ডা মৰাৰ বাহিৰেতো ঘৰখনৰ কোনো খবৰ ল'বলৈতো আহৰি নাই। এতিয়া মই মিছা মাতিম। অ' দা দিম নে? অঁ অঁ দিয়ক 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 দিয়ক। কাৰোবাৰ ভাত হজম হ'লেও মোৰ কিন্তু ভাত হজম হোৱা নাই দেই। কাৰোবাক নামাতিলেও মোৰ ভাত হজম হৈছে হয়, কিন্তু নিশা মোৰ টোপনি নহা হৈছে। তথাপিও মানুহবোৰ ইমান স্বাৰ্থপৰ, ইমান অহংকাৰী, তাতে মাতিবলৈকে টান পায়। মানুহবোৰ অহংকাৰী নহয়, বুৰ্বকো। ওপৰলৈ থোৱালে যে নিজৰ মুখতে পৰে সেইটো কথাও নাজানে, নিজেওতো আগতে মাতিব পাৰে। বুধৰ চাহ একাপ দে। আগতে মাতিব লাগে, বন্ধু গুচি ব্যয় হ'বৰ মন, বহিব দিলে শুবৰ মন। এবুধৰ চাহ দে। বিচনাত বহিব দিলেতো শুবই। বুৰ্বক কৰবাৰ। বুৰ্বক বুলি কাক কৈছে হা? কোন বুৰ্বক? মই আপোনাক কোৱা নাই নহয়, নিজে নিজে কিয় গাত পাতিল? তেন্তে কাক কৈছে? পাগলেহে বতাহৰ লগত কথা পাতে। তাৰ মানে মই পাগল? পাগল নহয়, অহংকাৰী স্বাৰ্থপৰ। আপুনিহে অহংকাৰী স্বাৰ্থপৰ। অহংকাৰীৰ বন্ধুটো অহংকাৰীয়ে হ'ব। তাৰ মানে মই আপোনাৰ বন্ধু? বাদ দিয়কহে, কিমান আৰু নাটকখন কৰে। একেলগে একেটা অফিচতে ইমান দিন কাম কৰিলোঁ, নমতাকৈ থাকিব নোৱাৰিহে। বৰ কষ্ট হয় বুজিছে। হ'ব যাওক, ছোৱালী যদি যায় আৰু ল'ৰাই যদি নিয়ে আপোনাকে বিয়ৈ বুলি মাতিম। নহ'ব, মোৰ দগাবাজ ল'ৰালৈ আপোনাৰ লক্ষ্মী নিচিনা ছোৱালীজনীক মই বিয়া কৰা নিনিও। হেৰি পলুৱাই লৈ যাম হে।